Hello everyone, welcome to my YouTube channel. Urukadina ghor golu. Eya ghorot mok welcome koribo roi ase amar moromor Bruno. Aru eya saise begot moi tar karone kiba bostu nisu niki. Chicken marination curry. Bahirote alokman puri bololo. Aruya chicken hoy ase. Chicken kini puri holot khai loi. Tar pisot ma aru moi bhat khabar karone ready korilo. এনেকৈ ৰুকা ৰাতিটো পাৰ কৰিলোঁ এটাৰ পিছদিনা মা আৰু মই লালো মেজি জলুৱাত হেৱা এটা কৰিবলে আৰু এটো হৈছে গাঁৱত বনোৱা ভেলা ঘৰটো আমি গৈ পোৱাৰ পাছত মেজি জলুৱা ষ্টাৰ্ট কৰিছিল মেজি জ্বলোৱাৰ পৰা হি ঘৰত তিলৰ লাড়ু বনাম বুলি ললো আৰু ইয়া গুৰ পকাই আছো গুৰখিনি পকাই লৈ মা আৰু মই লাড়ু বনোৱাৰ লাগিলো আৰু ইয়া আমাৰ লগত আছে ব্ৰুনো জিয়ে কাম নকৰো আমি লগতে নেকৈ বহি চাই থাকে আৰু ইয়া ফাইনালি তিলৰ লাড়ু হৈ গল লাড্ডুখিনি বনাই এতিয়া কেক এটা বনাম বুলি ললো আৰু কেকটো মাইক্ৰোৱেভত দি হয় মানে মই ইফালে ক্ৰিমখিনি বিট কৰি ললো ক্ৰিমখিনি বিট কৰি হোৱাত ফ্ৰিজত ৰাখি থলো কামখিনি কৰি লৈ এয়া মা আৰু মই লৈছো মাঘী মেলা যাবলে আৰু এয়া মেলা ষ্টাৰ্ট হৈছে মেলা বিভিন্ন ধৰণৰ খেল খেলুৱা হৈছিল এয়া টেকেলি ভঙোৱা খেল টেকেলি ভঙোৱা খেলৰ পাছত হাঁহ ধৰা খেল পাতিছিল আৰু তাত মই ভাবিলোঁ অকণমান ট্ৰাই এটা কৰি চাওঁ ধৰিব পাৰোঁ নেকি খেল হৈ যোৱাৰ পাছত ৰেকৰ্ডিংটো যেতিয়া চালোঁ ইমানেই হাঁহি উঠিছিল এনেকৈ ওপৰে ওপৰে এবাৰো বিচাৰি ফুৰিলে হাঁহটো ক'ত ধৰিব পাৰিম আমি হাঁহটো ধৰিব নোৱাৰিলো যদিও কিন্তু খেলি কিবা এটা ভাল লাগিল আৰু এয়া ওচৰৰ বা এজনীয়ে হাঁহটো ধৰিলে এইফালে সৰু সৰু ছোৱালীবোৰ ৰচিতনোৱা খেল চলি আছিল এয়া এইফালে খুটা বগোৱা খেল খুটাটোৰ ওপৰত হাঁহ এটা লগাই থোৱা আছে হাঁহটো যোনে খুলি আনিবগৈ পাৰিব ওপৰত গৈ সিয়ে জিকিব আৰু এনেকৈয়ে মাঘী মেলা অলপ চাই ঘৰ আহিলোঁ আহিয়ে কেক বনাব ল'লোঁ এয়া কেক ৰেডি এতিয়া মা আৰু মই ওলাইছো ইনষ্টাগ্ৰামৰ প্ৰগ্ৰেম চাবলৈ আপোনালোকে দেখাই থাকিম চাই থাকিব আৰু এয়া আমি প্ৰগ্ৰেমত আহি পালোহি ভিডিওটো চাই যদি ভাল পালে তেনে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব আমাৰ জাতি গ প্ৰতাপ তই কাটি পিধাকে জুৰ কাপোৰ মুগাৰি ঘামে খেলা
Okay, bye. Stay.